মাত্র সাইটা বস্তু ব্যবহার করি আপুনিও আপোনালোকৰ স্কিনখনক দিব পাৰিব গ্লোইং ব্রাইডেল আৰু গ্রুম লুকিং স্কিন এতিয়া বিয়াৰ সিজন চলি আছে আৰু আপুনিও যদি আপোনাৰ সেই বিশেষ দিনটোৰ কাৰণে ওয়েট কৰি আছে তেতিয়াহলে আপুনিও নিজকে প্রস্তুত কৰিব লাগে সেই বিশেষ দিনটোৰ কাৰণে যিটো দিনৰ বাবে প্ৰতিজন ব্যক্তিয়ে বহুত আগ্ৰহেৰে ওয়েট কৰি থাকে সো ফ্ৰেণ্ডছ এই ভিডিঅটোৰ জৰিয়তে আজি মই আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ এটা খুব সুন্দৰ ফেচ পেক যিটো ফেচ পেকে আপোনালোকক দিব খুব ধুনীয়া গ্লোয়িং আৰু এণ্টি এইজিং ৰিজাল্ট আৰু এই ফেচ পেকটো বনাবলৈ আমাক লাগিব মাত্ৰ চাৰিটা বস্তু আৰু এই চাৰিটা বস্তু আপোনালোকৰ কিটচেনতে উপলব্ধ থাকিব আপোনালোকে কোনো মাৰ্কেটলৈ যাব নালাগে আপোনালোকৰ কিটচেনতে এই চাৰিবিধ বস্তু আপোনালোকে খুব সহজতে পাই যাব আৰু এইটো নহয় যে এই ফেচ পেকটো অকল গ্ৰুমছ আৰু ব্ৰাইডে ইউজ কৰিব পাৰিব বাকী কোনেও নোৱাৰে এই ফেচ পেকটো আমি সকলোৱে খুব ধুনীয়াকৈ ইউজ কৰিব পাৰিম যিসকলৰ স্কিন এই ঠাণ্ডা দিনত বহুত বেছি ড্ৰাই হৈ থাকে আৰু ড্ৰাই হোৱাৰ কাৰণে অট'মেটিক ৰিংকলছৰ সমস্যা আহি পৰে আৰু যিসকলৰ খুব কম বয়সতে ৰিংকলছৰ সমস্যা আহিছে আৰু যিসকলৰ অপেন পৰ্চৰ সমস্যাও আহি গৈছে আৰু তেওঁলোকে এই ফেচ পেকটো খুব ধুনীয়াকৈ ইউজ কৰিব পাৰিব এই ফেচ পেকটো আপোনালোকে দিনত বা ৰাতি যেতিয়া শুয়ে আপোনালোকে ৰেষ্ট লয় আপোনালোকে তেতিয়াই ইউজ কৰিব তেতিয়া আপোনালোকে খুব ধুনীয়া এটা ৰিজাল্ট পাব কাৰণ যেতিয়া আমি শুওঁ তেতিয়া আমাৰ ভিতৰৰ পৰা স্কিনখন খুব ধুনীয়াকৈ ৰিভাইটেলাইজ হৈ থাকে আৰু বাহিৰৰ পৰা আমাৰ স্কিনখন পেকটোৰ কাৰণে খুব সুন্দৰকৈ জিলিকি উঠিব আৰু খুব ধুনীয়াকৈ স্কিনখন ব্ৰাইট হৈ পৰিব হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ মই দীপশিখাই আপোনালোক সকলোকে মোৰ চেনেল দীপশিখাছ ব্লগলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে মোৰ খুব ভাল আজি মই আপোনালোক সকলোলৈকে লৈ আহিছোঁ এটা খুব সুন্দৰ ফেচ পেক যিটো ফেচ পেক আপোনালোকে মাত্ৰ চাৰিটা বস্তুৰে আপোনালোকে বনাব পাৰিব আৰু এই বস্তুকেইবিধ আপোনালোকে খুব সহজতে আপোনালোকৰ কিটচেনতে আপোনালোকে পাই যাব গতিকে বেছি দেৰি কিহৰ চাওঁচোন আহক মই ফেচ পেকটো কেনেকৈ বনালোঁ কি কি বস্তুৰে বনালোঁ সো ফ্ৰেণ্ডছ কিমান ইজি নহয়নে এই বস্তুকেইবিধ আমাৰ পাকঘৰতে থাকে আৰু খুব কম সময়তে এক মিনিট দুই মিনিটতে আমি এই ফেচ পেকটো বনাই পেলাই ৰেডি কৰিব পাৰোঁ এচাওক মই বনাই পেলাই লৈ আহিছোঁ আৰু এই ফেচ পেকটো মোৰ খুবেই বেছি ফেভৰেট হয় আৰু এই ফেচ পেকটো মই লগাই থাকোঁ আৰু এতিয়া মই ক'বলৈ ওলাইছোঁ এই ফেচ পেকটোৰ বেনিফিটছসমূহ আমি ইয়াতে ইউজ কৰিছোঁ পকাকল পকাকলত বহুত মাত্ৰাত পটেচিয়াম পোৱা যায় আৰু যিয়ে আমাৰ এণ্টি এজিঙৰ কাম কৰে আৰু লগতে যিসকলৰ স্কিনৰ পৰা অইল ৰিলিজ হৈ থাকে একদম বেছি অইলি অইলি হৈ থাকে স্কিনখন তাৰ ফলত কি হয় অইলি স্কিনবিলাকৰ পিম্পলছৰ সমস্যা হয়গৈ তেওঁলোকেও এই ৰেমেডিটো খুব ধুনীয়াকৈ ইউজ কৰিব পাৰিব কাৰণ পকাকলে অইল কণ্ট্ৰলো কৰে তাৰপিছতে আমি দিছোঁ
coffee. Coffee nitric oxide pua jay, nitrogen aru oxygen. Ei dui bit kise coffee pua jay. Aru nitrogen e ki kore anti pollution or kam kore. Pollution or folot amar skin se iman bejan hoi jay, beya hoi jay. Hebu khub dhuniya koi dur korat, clean korat coffee khub dhuniya koi help kore. Aru oxygen o pua jay. Oxygen to amar skin o karone nohoy, amar shorir e jano hoy nohoy jano. Amar horror putti to kuhote. Amar oxygen nohole ami solibo in wine. Gotike he homo hami pam coffee pora. Tarbisota ni at use korisu halodi powder. Halodi powder natural antifungal or antibacterial properties poasai. Aru a heat color homosap ki hoi. Fungal infection khub beshi common hoy pore aru he homosapu dur koribo amar halodi powder e. Tarbisota ami at use korisu mo. Mo. Natural humectant pua jay ji amar skin khonon ji hokolor skin bahut beshi dehydrate hoi thake teulukor he dehydrator homosya khub dhuniya koi nuha hoi jabo. So friends, etiam khub dhuniya koi face pack tu use korim aru mo mukhon khub dhuniya koi dhui ahisu clean kori ahisu etiam face pack tu use korim mo khodai kon je ji kono bostu apnake mukhot use kor tar agote mukhon khub dhuniya koi dhui lobo face wash kori lobo jate mukhot kono dhoroner oil ba cream lagina thake odike etiam use koru. So friends, yes, I'm going to use my face pack to use koriyesu. Aru apunaloke dinot jetia hubo no, tetia apunaloke use koru pare ba rati apunaloke jetia hubo ba relax koribo tetia apunaloke ei face pack tu logai pele relax koribo pare. Tetia apunalokor skinot khub dhuniya koi kam koribo. Aru moi ei face pack tu logai pele pasor pora 10 minute somoy rakhim. Aru tar pisot dhui ahi pele apunalokor sort moi dekhuam. So friends, as I am going to make my face very clear and very glowing. And you can use my face pack to use it. Definitely, you can get a very good result. And you can see my video today. And if you have a video today, you can be helpful to me. Please like and comment and share my video and subscribe. I will see you in the next video. Bye bye.